বড়ো খেতি মানে আমাৰ বড়ো খেতি কৰা হৈছে মানে কি বানপানীৰ কাৰণে। এতিয়া বড়ো খেতিটোৱে আমাৰ একমাত্ৰ ভৰসা, আৰু আমাৰ শালি খেতি কৰিব গ'লে বানপানীয়ে ইহা কৰেগৈ বান বঢ়িয়া জেগা। সেইকাৰণে আমি বহুত কষ্টৰে আৰু এইখিনি ৰাতিও ৰখিবলগীয়া হয়, ৰাতি আহিব লাগিব, নহ'লে জানোৱাৰ আমাৰ এইখিনি জীৱ জন্তু আহে, সেইখিনি আমি ৰক্ষণাবেক্ষণ কৰোঁ। আৰু ফৰেষ্টৰ পৰাও অকণ সহায় কৰে, নকৰা নহয়, তেখেতসকলকো আহে, আহি সিহঁতেও ৰক্ষণাবেক্ষণ অকণ দিয়ে, চায় যে আমি আছে নে নাই মানুহখিনি, তেনেকুৱাকৈ আৰু ইহা কৰোঁ। সেইখিনিয়ে আৰু কষ্ট মষ্টকৈ চলোৱাগৈ আৰু। আগ শালি খেতি কৰিছিলোঁ, এতিয়া বানপানী অহাৰ কাৰণে আৰু নোৱাৰা হ'লোঁ। এতিয়া মানে এনেকুৱা অৱস্থা হৈছে, আমি এই বড়ো খেতি নকৰিলে আমাৰ মানে ঘৰ চলাই মুস্কিল। এই আমাৰ কহৰা বুলিয়ে কোৱা হয়, কাজ পহৰা আমাৰ বুজিছোঁ। আৰু এই পথাৰটো হৈছে শিলডুবি, 1 নং শিলডুবি। সেয়া বড়ো ধান মানে সেয়া মানে বাৰিষাৰ আগে আগে যদি কৰিব পাৰোঁ, যদি বানপানী আহে তেতিয়া সেইখিনিও আমি নাপাওঁ, মানে পানীয়ে আৰু বুৰাই পেলাইগৈ। বুৰাই দিয়াৰ পিছততো আৰু একো কৰিব নোৱাৰোঁ। তাৰপিছত আৰু যিখিনি আৰু থাকে সেইখিনিতো আৰু গেলি পচি শেষে হৈ গৈ, আৰু বানপানীৰ আগতে কাটিবলগীয়া হয়, সেইখনো যায়গৈ হয়। এনেই আমাৰ এইখিনিতো আমাৰ 5-6 ঘৰে একেলগে কৰিছোঁগৈ, 5-6 ঘৰে আমাৰ 12 বিঘামান কৰিছোঁগৈ, বেছি কৰাগৈ নাই। আমাৰ কৃষি বিভাগৰ পৰা আমি একো সহায় পোৱাগৈ নাই, এইটো সহায়ো লোৱা নাই। আৰু আমাৰ যি আমাৰ এগ্ৰিকালচাৰ আহে, এগ্ৰিকালচাৰৰ পৰাও একো মানে খা খবৰ নলৈয়ে আমাৰ বাৰু একোৱে নাপাওঁ আমি। ক্ষতিপূৰণটো কি মানে আমাক সুধিবও নাহে, এতিয়া আমি যে লাগি আছোঁ, খেতি কৰি আছোঁ, আমাক সুধিবও নাহে যে তোমালোকে কেনেকুৱা কৰি কঠীয়াখিনি পাইছা, ক'ত পালা, কি কথা, সেইখিনিতো সুধিব নাহে। বড়ো খেতি কৰি আছোঁ বৰ্তমান, পানী দুনি উঠাই পেলাই বড়ো খেতি কৰি আছোঁ। ইয়াত সচৰাচৰ বা শালি খেতি কৰিব নোৱাৰি, শালি খেতি বানপানীৰ কাৰণে অলপ অসুবিধা হয়, সেইটো কাৰণে ইয়াত শালি আৰু জীৱ জন্তুৱে বিৰাট অপকাৰ কৰে শালি খেতিৰ সময়ত, সেইটো কাৰণে ইয়াত এতিয়া আমি বড়ো খেতি কৰি আছোঁ বানপানীৰ কাৰণে।